শ্রীকৃষ্ণ রাস মহোৎসবলে মাজত মাত্র কেইটামান দিন বাকি সমগ্র রাজ্য জুড়ে এতিয়া শ্রীকৃষ্ণ রাস মহোৎসবর ব্যাপক প্রস্তুতি চলিছে। মই বর্তমান উপস্থিত আছো নগাঁও জেলার আইভিটির নসত্র অঞ্চলত, আর নসত্র অঞ্চলতো বর্তমান রাস মহোৎসবর ব্যাপক প্রস্তুতি চলিছে, যেহেতু রাস মহোৎসবলে মাজত মাত্র কেইটামান দিন বাকি আর রাস মহোৎসবর এতিয়া ব্যাপক আখড়া চলিছে নসত্রত। মই মোৰ সতীৰ্থক ইয়ার সামগ্রিক পরিবেশ দেখাবলৈ অনুরোধ জানালো, যেহেতু রাসলে মাজত মাত্র কেইটামান দিন বাকি। এনেদরে বর্তমান নসত্র অঞ্চলের জীয়রী বুয়ারি কণমানি সকলো ওলাই আহিছে, সকলো এনেদরে যে আখড়া রাসর আখড়াত ব্যস্ত হয়েছে। মোৰ সতীৰ্থই দেখুৱাইছে সামগ্রিক পরিবেশ, কুমুদর বাঁহীর ফুলতালৰ শব্দত এনেদরে আখড়াত তেওঁলোকে সকলো আখড়াত নামিছে। এনেদরে যিহেতু রাসলে মাজত মাত্র কেইটামান দিন বাকি, এখন ঐতিহ্যপূর্ণ রাস, সেই ঐতিহ্যপূর্ণ রাস উপলক্ষে তেওঁলোকে এনেদরে রাসর আখড়াত নামিছে। সকলো অঞ্চলের জীয়রী বুয়ারি কণমানি সকলো ইয়ালে ওলাই আহিছে, ওলাই আহি যি রাসর আখড়া, সেই রাসর আখড়া পূর্বর দরে কৈছে। মই এগৰাকী গোপী আছে, মই তেওঁৰ লগত কথা পাতিম, যেহেতু আপুনি গোপী হিচাপে অবতীর্ণ হব, কেনেকুৱা রাসর প্রস্তুতি কেনেকুৱা? হয়, বহুত ভাল লাগিছে। আমি প্রায় দেড় মাহ মানৰ পৰা প্রস্তুতি চলাইছিলো, আৰু এতিয়া বহুতখিনি হৈছেগৈ, বহুত সকলে পাৰিছে বিশেষভাবে, আৰু ভাল লাগিছে। কেতিয়ালৈ রাস? আমাৰ রাস 26 নৱেম্বৰ। হয়, প্রস্তুতি পূর্ণরমে চলি আছে? হয়, চলিছে, প্রায় সম্পূর্ণই হয়েছে, এতিয়া সকলে পাৰিছেও নাচিব, আৰু ভাল লাগিছে বহুত। আপুনি প্রথম গোপী নেকি? হয়, প্রথম গোপী। ধন্যবাদ। এয়া এগৰাকী গোপীর লগত আমি কথা পাতিলো, ইতিমধ্যে আখড়া চলি আছে সকলোৱে, আৰু এয়া মোৰ সতীৰ্থক দেখুৱাবলৈ দিলে কৃষ্ণৰ অভিনয়, যিগৰাকী অভিনয় কৰিব কৃষ্ণৰ নাচৰ আখড়া চলাই আছে, কেনেকুৱা আখড়া? কেনে আখড়া? বহুত ভাল চলিছে, ইয়াতে ভালেই, ঠিকে চলি আছে, আজি এমাহমান হৈছে আৰু আখড়া আৰম্ভ হোৱা, ভালে আখড়া ঠিকে চলি। কৃষ্ণৰ অভিনয়? হয়, কৃষ্ণ, এগৰাকী কৃষ্ণৰ চৰিত্ৰত অভিনয় কৰে। মোৰ সতীৰ্থ হৈছে কণ, কণমানি সেই আচলতে শিশুসকলো ওলাই আহিছে ৰাসৰ যি আখৰা, সেই ৰাসৰ আখৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। কুমুদৰ বাঁহী সুৰ তাৰ লগে লগে ফুলতালৰ যি ধবনি, সেই ধবনিৰ লগে লগে সকলোৱে আখৰাত বৰ্তমান আখৰা কৰিছে। আৰু মই যিসকল উদ্যোক্তা আছে, উদ্যোক্তাসকলৰ ওচৰলৈ এপাক যাব বিচাৰিম, যিহেতু বিগত কেইবাবছৰো ধৰি বহু বছৰ পুৰণি এই ৰাস, সেই ৰাসখন চলি আহিছে। এই ৰাসখনৰ যি ঐতিহ্য, যিহেতু আপোনালোকৰ ৰাসখনৰ এক ঐতিহ্য আছে, এইবাৰো সেই ঐতিহ্য ৰক্ষা কৰি ৰাস উদযাপন কৰিব কি ক'ব? ৰাসে হৈছে ৰসে ৰাস, তে গুৰুজনাৰ সৃষ্টিৰ ৰাস, তে আজি এতিয়া বৰ্তমান শৰতৰ পূৰ্ণিমা ৰাতি তে ৰাস আৰম্ভ হ'ব। আমিও পৰম্পৰাগতভাৱে 1986 চনৰ পৰা ইয়াত আমি ৰাস উদযাপন কৰি আহিছোঁ, আৰু এতিয়াও আমি অহা দেওবাৰে ৰাস মহোৎসৱ আৰম্ভ হ'ব। তাৰ পাঠ মুহূৰ্তত আমি সকলো মিলিত হৈ তে আমি এয়া অখৰা আৰম্ভ কৰি আছোঁ। তে মোৰ ৰাসৰ কথা হৈছে কি, তে ভক্তি মাৰ্গৰ কথা, গুৰুজনে পৰম ব্ৰহ্ম শ্ৰীমন্ত শংকৰগুৰুৱে পৰম ব্ৰহ্ম জ্ঞান পাবৰ বাবেই তে এই ৰাসৰ সৃষ্টি কৰিছিলে। এটা জীৱ আত্মাৰ পৰমাত্মা মিলনৰ স্থল হয় ৰাস। গোপী বৰ্জৰ গোপীসকলে সকলোবিলাক ত্যাগ কৰি পৰমাত্মা ভগৱন্তক লগ পাবৰ কাৰণে ধাবিত হৈছিলে, আৰু সেই যিটো ধাবিত সেই ধৰ্মৰ এক মূল বস্তু হৈছে ভগৱন্তক স্মৰণ লাভ কৰা। সেই গোপীসকলে সকলোবিলাক ত্যাগ কৰি সেই ৰাসৰ মাধ্যমেৰে যি ভক্তিৰ ৰস, সেইটো দেখুৱাইছে। হয়, ধন্যবাদ। আৰু উদ্যোক্তা আছে, আচলতে কেনেকুৱা ৰাসৰ প্ৰস্তুতি? কেনেকুৱা ৰাসৰ প্ৰস্তুতি? আমাৰ পুৰা দমে চলি আছে, আমাৰ তিনিদিনীয়াকৈ কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে আয়োজন কৰা হৈছে। প্ৰথম দিনা মহাপুৰুষ গুৰুজনাৰ কেলিগোপাল নাথ, দ্বিতীয় দিনা আমাৰ অংকীয়া ভাওনা, আৰু তৃতীয় দিনা হ'ল আমাৰ এখন আধুনিক থিয়েটাৰ। যে এনেধৰণে আমাৰ পুৰা দমে চলি আছে, আৰু এইখিনিতে মই আমাৰ সত্ৰখনৰ অকণমান ক'বলৈ বিচাৰিছোঁ। 1815 খ্ৰীষ্টাব্দত এই সত্ৰখন প্ৰতিষ্ঠা কৰা হৈছিলে, বৰদোৱাৰ পৰা আহি শশধৰ আটাই ইয়াত প্ৰতিষ্ঠা কৰিছিলে, আৰু 1822 খ্ৰীষ্টাব্দৰ 15 বহাগৰ দিনা ইয়াত চন্দ্ৰকান্ত সিংহদেৱে আই ভেটি আৰু ভোগবাৰী দুয়োটা কিচামত মিলি 400 পুৰা মাটি ইয়াত দান কৰিছিলে, আৰু তেতিয়াৰ পৰাই সত্ৰীয়া কলাকৃষ্টিৰে ভৰপূৰ এই সত্ৰখনত বিভিন্ন সত্ৰীয়া কলাকৃষ্টি পালন কৰি অহা হৈছে, আৰু লগতে এই ৰাস উদযাপন কৰি অহা হৈছে। আৰু ইয়াত গুৰুজনাৰ বিভিন্ন ধৰণৰ মানে সম্পদ জমা হৈ আছে। গুৰুজনাই নিজে লিখা এখন ভাগৱত আছে, গুৰুজনাৰ সাগৰজুলি বস্ত্ৰ আছে, আৰু বিভিন্ন ধৰণৰ প্ৰায় 100খনৰো অধিক গুৰুজনা বা মাধৱদেৱ পুৰুষ
বা অনন্ত কুণ্ডলী মাধৱ কুণ্ডলী গ্ৰন্থসমূহ ইয়াত আছে আৰু সমসাময়িক বিভিন্ন ধৰণৰ গ্ৰন্থ ইয়াত আছে। আপোনালোকৰ যি এখন ৰাসখন বৰ্তমান কোনে পৰিচালনা কৰিছে? ৰাসখন বৰ্তমান আমাৰ উমেশ বৰা আৰু মন্টু বৰাই পৰিচালনা কৰি আছে। গতিকে তেওঁলোকে পুৰাদমে এই ৰাসখন উদযাপন কৰিবৰ কাৰণে সকলো আয়োজন কৰি আছে। ধন্যবাদ। এয়া আছিল উদ্যোক্তাসকল। মই মোৰ সতীৰ্থক আহ্বান জনাইছোঁ সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ কাৰণে। সুন্দৰ যি আখৰ আখৰা, সেই আখৰ আখৰা চলি আছে বৰ্তমান, আৰু আখৰ আখৰা আৰু পূৰ্ণ গতিত চলি আছে বুলি ক'ব লাগিব, যিহেতু ৰাসলৈ মাজত মাথোঁ কেইটামান দিন বাকী। আৰু এনেদৰে বৰ্তমান সকলো গাঁৱৰ যি ন সত্ৰ অঞ্চলৰ জীয়ৰী বোৱাৰী কণমানি সকলো ওলাই আহিছে, সকলো ওলাই আহি যি ৰাসৰ আখৰা, সেই ৰাসৰ আখৰাত অংশগ্ৰহণ কৰিছে আৰু পূৰ্ণ গতিত ৰাসৰ আখৰা চলি আছে বৰ্তমান। এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। আৰু সেনেদৰে বৰ্তমান ন সত্ৰ আইভতী ন সত্ৰ অঞ্চলত ৰাসৰ আখৰা চলিছে, ৰাসলৈ মাজত মাথোঁ কেইটামান দিন বাকী থকা অৱস্থাত সকলো ব্যস্ত হৈ পৰিছে ৰাসৰ আখৰাত। হয়